Welcome to my YouTube channel. আজি মই হাঁহৰ মাংস বনাইছোঁ আলুৰ সৈতে। সকলোৱে হাঁহৰ মাংস বনায় কিন্তু চবৰে বেলেগ বেলেগ ষ্টাইল থাকে। তো মই বনাইছোঁ মোৰ ধৰণে। ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। থেংক ইউ। প্ৰথমতে হাঁহটো এনেকৈ তিয়াই ল'ব গৰম পানীত। আৰু ওপৰৰ ফালে দিব, চাৰিওফালে লাগিব গৰম পানীটো। এতিয়া নোমখিনি এনেকৈ উঠাই ল'ব। ইমান ধুনীয়াকৈ উঠি গৈছে, আপোনাৰ দেখা পাইছে। ক্লিনিং প্ৰচেছ অলমষ্ট উঠি গ'ল। এতিয়া এখন ভাল চাফা কাপোৰ লৈ এনেকৈ মুচি ল'ব, পানীখিনি শুকাই যাব। আৰু ঘঁহিলে নোমখিনি উঠিব। এতিয়া অলপ হালধি দি এনেকৈ মাখি ল'ব। এতিয়া চৌকাত এনেকৈ জুইত ইয়াতে মই লৈছোঁ পিঁয়াজ 4-5টা, মাংস, গৰম পানী, আলু, আদা নহৰু পেষ্ট, জলকীয়া গুড়া, ধনিয়া গুড়া, হালধি গুড়া, তেল, নিমখ আৰু তেজপাত, গোটা জিৰা, গ্ৰীণ ইলাচি, ব্লেক ইলাচি, দালচেনি, লৱংগ আৰু গোলমৰিচ। তাৰপিছত আছে এভৰিডে মছলা, মিট মছলা আৰু চিকেন মছলা। এতিয়া আমি বনোৱা ষ্টাৰ্ট কৰিম। এখন কেৰাহীত তেল দিছোঁ, অলপমান হালধি গুড়া। এতিয়া আলুখিনি দি দিছোঁ। আলুখিনি ভাজি লাইট ব্ৰাউন কালাৰ হ'লে আমি নমাই দিম। ইমান ধুনীয়া কালাৰ আহিছে। এতিয়া আৰু অলপ তেল দিম। গোটা জিৰা দিছোঁ, ইলাচি, গোলমৰিচ, দালচেনি, ব্লেক ইলাচি, ক্লভছ আৰু তেজপাত। এতিয়া পিঁয়াজখিনি দি দিছোঁ।
অলপমান। চাইছে মছলাখিনি ৰঙা হৈ আছে, পুৰা ভাজা হৈ গ'ল। তেতিয়া হাঁহৰ মাংসখিনি যোগ কৰিছোঁ। আৰু ঢাকি দিছোঁ। 10 মিনিটমান ঢাকাৰ পিছত এনেকুৱা হৈছে। এতিয়া আলু যোগ কৰিছোঁ। অলপমান পানী দি সিজিব দিব। হাঁহৰ মাংস অলপ টান হয়, অলপ টাইম লাগে বনাব। এতিয়া এভৰিডে গৰম মছলা আৰু মিট মছলা আৰু চিকেন মছলা লাৰি ল'ব ভালকে। এতিয়া আৰু অলপ পানী দিব ঝোলৰ বাবে। কালাৰ বহুত ধুনীয়া হৈছে, আপুনি দেখা পাইছে। পানী দিয়াৰ পিছত এনেকৈ ভালদৰে 30 মিনিটমান সিজাব। গ্ৰেভি নিচিনা হোৱাৰ পিছত নমাই দিব। ৰেডি টু চাৰ্ভ। গেছ হৈছে, কিমান ধুনীয়া কালাৰ আহিছে, ইমান বেছি ঝোলো নহয়, গ্ৰেভি টাইপ